Hello guys, welcome back to my YouTube channel. More in the video, I'm going to talk about the very short time. So, I suffer for a video to say, help of us a little by like, comment, curry, well, about the channel. This is the bottom of our size and subscribe, curry. Yeah, as you active on the night in a con in the high swar of the hunted the hip one. I know you had a man a pate to court him when you say, and it nearly boning up in the body to get to ponicketon as an horrible. Just the hat of the house in his a pet coat in Bulimane, the Kaiser that a dang of them on a taki there. Toy Patiti bodies when it reads on an eye, more coat is swarrow. In a baki co corana called Raki to any bus, pin dice swarrow, and a hero. The Kabamon Zak in the Palter and Adam, I saw Ladu the Kiki, and he's in his Kaidi. That's a quite ya. That's a quite ya. I'm going to go to the house. ভগবানৰ নামৰ ৰাতিপুৱা ধূপচাকি জ্বলাই দিছোঁ, গা পা ধুই মেলি দিনটো লাহেকৈ আৰম্ভ কৰি দিছোঁ আৰু এতিয়ালৈকে কোনো মানুহ চানুহ অহা নাই বাৰু ঘৰৰকেইটাই। ঘৰত এইফালে আমাৰ বাৰ্থডে বয় ইয়াত আজি বাৰ্থডে বয় লিপষ্টিক লগাই আছে মই লগোৱা দেখি ইয়াত সোমাই আছে একদম লাঠি চাঠি লৈ আনিছনে নাই আহিছেনে নাই বুলি মোক মাতি আছে একটু ভাল লাগিছে নি ফোন উঠিছে নি Balloon. And I can hear her for a good day, moon monitor. And I can hear it. I can hear it. I can hear it. I can hear it. ইয়াতে আমাৰ ডেকোরেশন কৰা হৈছে মানে নেকি বেলুন সেলুন দি আই বেলুন সেলুন সব বাইকে আহিছে বহুত ক্রেডিট বাইকে পাব ধুনীয়াকৈ লগাই দিছে নেকি বেলুন আনতে সৰকে আনিছো কিন্তু তেবৰ ফুটিলে মই বেয়া পেকেটটো চাই নললো বেয়া আহিলে তো কমটি হৈ থাকিলে মই পুৰা ফুট দিম বুলি ভাবিছিলো কিন্তু নহল আৰু এনেকৈ কৰি দিছো এতিয়া তাই সব ফুলাই মেলি কৰিলে বাৰু এয়া এনেকৈ এতিয়া এনেকৈ থৈ দিছোঁ তলত ৰখ কাৰণ ল'ৰা ছোৱালীবোৰ স্কুলৰ পৰা আহিলে হ'ব স্কুলৰ পৰা অহালৈকে ৰৈ আছোঁ এনেকৈ কি হ'ল আজি কা হেপী বাৰ্থডে কা হয় কা হেপি বাৰ্থডে আজি তোমাৰ দাদাহে হ'বলা এইফালে কেক ৰেডি কৰি চাকি ধূপ জ্বলাইছোঁ সকলোৰে যেন আশীৰ্বাদ কৰিব ল'ৰাটো যেন ভাল মানুহ হ'ব পাৰে আৰু ভগৱানকো এই ভিডিঅ'টোৰ জৰিয়তে বহুত বহুত ধন্যবাদ মোক এই মাতৃত্বৰ সুখকণ দিয়াৰ বাবে এনেকুৱা এটা দিন পালন কৰিব পাৰিছোঁ Saturday.
Bondi, এফালে আমাৰ কেক কটা হৈ গৈছে তাৰছলি অহাই নাছিলে সোনকালে কাটি দিব লগা হ'ল যিহেতু আমাৰ গৰম দিনত কেকটো গলি যাব বুলি দোকানীজনে কৈ পঠালে কাৰণ আমাৰ ঘৰত ফ্ৰিজ নাই ন সেইটো কাৰণে এনেকৈ জল্দি কাটিব লগা হ'ল মানুহ অহাৰ আগতে কেকটো সোনকালে অনা হ'ল অকণমান দূৰৰ পৰা অনা ন তো সেইকাৰণে কমতি মানুহৰ লগতে এনেদৰে কাটিলোঁ খুৰী কেইজনীমান আৰু বাহঁতৰ লগতে এনাই আইতাক এইফালে ককাইক বায়েক আৰু সৰু ওচৰৰ ল'ৰা ছোৱালী চাৰি পাঁচটাৰ লগতে এনেকৈ কটা হ'ল পাছতহে মানুহবোৰ আহিছিলে সেয়া অকণমান উঠাই দিছিলে ভণ্টিয়ে তাকে দেখাইছোঁ আপোনালোকক কেক কাটি মেলি এইফালে ল'ৰা ছোৱালীক বাৰ্থডেত উঠা পেঞ্চিল চিলত লৈ একদম খুলি মেলি এটাই খোৱাৰ কাৰণে এয়া কেক চুজি বুনিয়া ভুজিয়া পায়স এনেদৰে দিয়া হৈছে চাহৰ লগত আৰু ব্ৰইলাৰ মাংস আলু আৰু মাছ এনেকৈ এই গাঁৱৰ পৰিৱেশত যিটো চলে আৰু আইতাসকলৰ কাৰণে সেইটো দিয়া হৈছে আৰু তাৰপৰা এই প্ৰথম খোৱা সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগতে খুৰী দুজন মানুহ দুজনী মানুহ বহিছে প্ৰথম খোৱা এয়া আৰু আজিকালিনো গধূলি টাইমতে মানুহ বেছি আহে এই গধূলি হোৱাই নাছিলে এইটো টাইমত প্ৰথম এইকেইটা লগতে এনেদৰে পঠিয়াল পাছত মানুহবোৰ আহি আছিলে আৰু আৰু সকলোকে দেখাবলৈ বেয়াও লাগে মানে মানুহবোৰ উঠিবলৈ টান পায় নাই ভিডিঅ' কৰি থাকিলে টান পায় যে সেইটো কাৰণে বাকীবোৰক দেখুওৱা নহ'ল আৰু টাইমো নাই এয়া ভণ্টিয়ে কৰি দিয়া ভিডিঅ'বিলাকে মই অকণমান দেখাই দিছোঁ আৰু যেনে তেনে ককাই সেইটো পায় এইফালে মনমনৰ পৰা ফূৰ্তি খেলি আছে খাই বৈ এইফালে বাকীবোৰ ভিতৰত খাই আছে সেনেকৈ খেলুৱৈ লগ থাকিলে কথাই নাই আৰু সৰু সুৰাকৈ পাতিছোঁ যদিও মানে বহুত দিগদাৰ হয় ন সেয়ে আৰু ডাঙৰকৈ পাতিব নোৱাৰোঁ যিহেতু ঘৰত মানুহ নাই শাহুমা আৰু মইহে থাকোঁ সেয়ে হেল্ল' এভৰিৱান আজি বাৰ্থডে দুদিন হ'ল দেই দুদিনৰ পাছত আকৌ ভিডিঅ' কৰিছোঁ এতিয়া পদূলিত বহি আছোঁ যিমান গৰম হৈছে নহয় ভিতৰত সোমাই থাকিব পৰা নাই আমাৰ ঘৰত মানে বহুত ৰ'দ পৰে কাৰেণ্ট আছে মানে হ'লেও বাহিৰৰ বতাহটো বেলেগ পাওঁ গছ গছনিৰ পৰা অহাটো সেইকাৰণে পদূলি মুখত বহি আছোঁ সেইফালে মুনমুন তেনে মুনমুন সেই ছাগলী পোৱালিটো খেদা দিছে অ ৰ'দত নহয় আহে আহে আৰু মাইনা আছে ভিতৰত আৰু আজি আমাৰ সব আলহী গ'লগৈ বাইদেউ আছিলে মাহঁত আছিলে ধুনহঁত সব লগতে গ'লগৈ বাহঁতো গ'লগৈ মাহঁতৰ ঘৰত সোমাই মেলি ঘৰলৈ যাবগৈ আজিয়ে বাৰু আমাৰ ঘৰ গ'লগৈ কালি থাকিলে মুনমুনহঁতৰ পৰা যাব নাপালে মুনমুনহঁত বহুত আমনি কৰিলে কান্দিলে কালি সেইটো কাৰণে যাব নাপালে আজি গুচি গ'লগৈ দেখাবলৈ ভালকৈ নহ'ল তাহাঁতক এতিয়া মানে কিবা ঘৰৰ মানুহবোৰ আহিলে ভাল লাগে ন কথা পাতি থাকিলে ভিডিঅ' কৰি থকা এটা টাইম গুচি যায়গৈ বেয়া লাগে ন আৰু ভিডিঅ' কৰি কিন্তু কথা পাতি থাকিব এনেকৈ ভাল লাগে আকৌ তাতে কিবা এটা কৰাৰ পাছত পাছদিনাখন কাম কিমান ওলায় আৰু চাফা চিকুণ কৰা এনেকৈ কৰি কাম চাম কৰি কালি দিনটো সেনেকৈ গ'লগৈ আকৌ তাহাঁতি যাবলৈ কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈ গ'ল কিন্তু তাৰপিছত সিহঁতি কান্দি থকা দেখি বহুত কান্দিছে মানে ঠেঙা লাগি লাগে মোৰ মোৰ একটো
কান্দে মানে এনেকুৱা ঠেঙা লাগিলে কি কণ্টা নিয়ম এটা আছে যে তাতে সেইটি যাবলৈ ওলালে বেছিকৈ এনাইকৰ লগত যাবলৈ কাৰণে কান্দিছে মাইনাই ওলাইছে জেঠাইকৰ লগত সেইকাৰণে মানে যোৱা নহ'ল আৰু ভিডিঅ' চিডিঅ' কৰা নহ'ল তেনেকৈ মানে তিনিটামান বজালৈকে থকা হ'ল আৰু সেহেঁতি কাপোৰ কানি পিন্ধি তাৰপিছত খুলি মেলি থৈ দিলে তাৰপিছত অকণমান ওলাই গুচি গ'লোঁ ভিডিঅ' কৰা নহ'ল মোন মোন হোৱালো আৰু ওলাই গ'লোঁ অকণমান দোকান ফালে তেনেকৈ থাকিলে আৰু ভিডিঅ' চিডিঅ' নকৰিলোঁ আজিও কৰা নহ'ল মোন সেহেঁতি যাব ওলালে যে মোন মোনক কটাই দিলোঁ কি হ'ল কিয় খুজিলে অ কিয় খুজিলে ইমানো দুনি ইমান ৰ'দ দিছে ন চাং ক'ত খুজিলে ভৰিৰ গছকে দিছে যে এনেকৈ থাকিলে আৰু ভিডিঅ' চিডিঅ' কৰা নহ'ল আজি গুচি গ'লগৈ বেয়া লাগিছে একদম ঠাণ্ডা ঠাণ্ডা লাগিছে কিনে হালা হৈ আছিলে সিহঁতৰ বা ভাগৰ ল'ৰা দুটা আছে যে সিহঁতৰ লগতো ফূৰ্তি ফাৰ্তা কৰি সিহঁতি তাতে মাহঁত এনেকৈ মানে এতিয়া ভাল লগা নাই আৰু টিভি চাই আছিলোঁ ল'ৰাকেইটাৰ লগতে কিবাকিবি তাৰপৰা এতিয়া এই আলিলৈ ওলাই গুচি আহিলোঁ অকণমান বতাহ মাৰিছে ঠাণ্ডা ঠাণ্ডাকৈ বোলো আলিতে বহোঁ বুলি পদূলি মুখতে বহি আছোঁ আৰু পদূলি মুখতে বহোঁ বুলি বহি আছোঁ আৰু বতাহ মাৰিছে এই কি গোবৰখিনি দিলে গছকি এইজনী ধুলে হে এৰিব এনেকৈ নেৰে নহয় ভৰিটো মোহাৰি দিয়ে ইয়াতে অঁ এনেকৈ থাকক একো নহয় গোবৰহে কি লাগিলে একো নহয় নহয় মই ধুৱাই দিওঁগৈ বলা হ'ব হ'ব বলা ধুৱাই দিম বলা এয়া এনেকুৱা পতাকা চাওক মাইনাক সকলো ঘৰতে কৰিছেনে বাৰু এনেকৈ ৰুৱাইছেনে বাৰু কালিৰ পৰা কৰাইছে নহ'লে ৰেচনৰ চাউল নিদিব বুলি কৈছে আমি ৰেচনৰ চাউল পাওঁ মানে আৰু মাহঁতৰ গোটতো দিছে আ মন মন নকৰিব আকৌ মাহঁতৰ গোটতো দিছে এইখন ফটাকা এখন পাই পিনে তাই ইমান ফূৰ্তি মানে কান্দিছে নিদিওঁতে কান্দিছে তাৰপৰা কান্দি থকা দেখি আইতাকে দি দিলে আৰু এনে ধূলি বালি লগাব য'তে ত'তে পেলাব বুলি সৰু ল'ৰা নাজানে ন সেইকাৰণে দিব টান পাইছিলে কিন্তু কান্দি থকা দেখি দিবলৈ বাধ্য আৰু এতিয়ালৈকে ভালদৰে লৈ আছোঁ বাৰু হ'লেও মানুহে দেখিলে ক'ৰবাত কেনেবাকৈ সৰু ল'ৰা নাজানে ন পেলাই থৈ দিয়া দেখিলে আকৌ মানুহে বেলেগকৈ কৈ দিব নহয় মানুহে তেতিয়াও মনত বেয়া লাগিব সেইকাৰণে অনাদৰ নাই কৰা বাৰু ল'ৰাকেইটাই ভালদৰে লৈ আছে হয়তো সৰু যদিও তাহাঁতিও এইখিনি বুজি পাইছে আৰু বুজায়ো দিলোঁ তো আজিলৈ আহিছোঁ ইউনিটি ভিডিঅ'লৈ মই জনালি পুনৰ আপোনালোকৰ মাজলৈ আহিম বাই বাই